আলফাৰ কথা মই নাজানো কি কৰি আছে। যিবিলাক যুৱ প্ৰজন্মৰ সদস্যসকল তেওঁলোকে গৈ আছে তেওঁলোকক উদ্দেশ্যে কিবা, মই কি কম এতিয়া, মইতো যাবলৈ কোৱা নাই, যিহেতু আপোনাক অনুসৰণ কৰে সকলোৱে। মইতো যোৱা নাই, অহা বছৰ মই যাম, মই এবছৰ থাকি পেলাই চবকে ঘূৰাই লৈ গুচি আহিম। Too many thoughts in my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then.